হেল্ল' বন্ধু বান্ধৱ মোৰ ইউটিউব চেনেলৰ অন্যথা ভিডিঅ'ত আপোনালোকক স্বাগতম ইতিমধ্যে আপোনালোকে থামল্লিখি নিশ্চয় গম পাই পাইছে ভাৰতৰ লগতে অসমৰ ৰাজনীতিত এটা নতুনকৈ ধুমুহাৰ সৃষ্টি হৈছে আৰু আপোনালোকে গমেই পায় এইবাৰ ভাৰত চৰকাৰ যদি চেঞ্জ হয় তেন্তে কি হ'ব অসমৰ মুখ্যমন্ত্ৰীৰ গতি এয়া মই কোৱা কথা নহয় অসমৰ বিৰোধী দলৰ ষ্টাৰ কেম্পেইনাৰ বুলি ক'লেও ভুল নহ'ব অখিল গগৈৰ মন্তব্য গতিকে এইবাৰ যদি ভাৰত চৰকাৰ চেঞ্জ হয় তেন্তে অসমৰ মুখ্যমন্ত্ৰীৰ গতি সঁচাকৈ সলনি হ'ব নেকি তেখেতে অইন দলত যাব নে তেখেতসকলে আঁকোৱালি ল'ব নে জেলত ভৰাব এই সকলো বিস্ফোৰণ ঘটালে অখিল গগৈ আৰু ইমানতে ক্ষান্ত নাথাকে বহুত কথা ক'লে যে পুৰণি ফাইল খুচৰি হ'লেও জেলত ভৰোৱাৰ ব্যৱস্থা কৰিব তেন্তে আহক দেৰি নকৰি তেওঁৰ কথাটো আগতে শুনাই লৈ চাব লগক অখিল গগৈৰ মুখেৰে এয়া শুনক মানে আপোনালোকে সকলোৱে জানে যে যদি সঁচাকৈ ভাল চৰকাৰ ৰাখে তেতিয়াহ'লে ভাল চৰকাৰে সকলো অপৰাধী অপৰাধীক জেলত দিব লাগে হয়নে আজি হিমন্ত বিশ্ব শৰ্মাই মানুহে অপৰাধ নকৰিলেও ৰাতি ধৰি লৈ তেওঁ এনকাউণ্টাৰ কৰে মানুহক অপৰাধ কৰিছেনে নাই সেইটো বিচাৰি নকৰে কিন্তু হিমন্ত বিশ্ব শৰ্মাৰ যিমানবিলাক অভিযোগ আছে সকলো অভিযোগৰ ফাইলবিলাকতো তেওঁ মন্ত্ৰী হৈ লুকুৱাই পেলালে গতিকে নিশ্চয় নতুনকৈ আকৌ ফাইলবিলাক খুলিব লাগিব নতুন চৰকাৰ হ'লে ভাল চৰকাৰ হ'লে আপোচ নকৰা চৰকাৰ হ'লে তেতিয়াহ'লে নিশ্চয় চৰকাৰে ফাইলবিলাক খুলিব আৰু নিশ্চয় চৰকাৰে ফাইলবিলাক খুলিলে অপৰাধীবিলাক এবাৰ ধৰা পৰিব মানে হিমন্ত বিশ্ব শৰ্মা জেললৈ পঠাব চৰকাৰীলৈ মানে যদি অপৰাধী হয় এতিয়ালৈকে কমপ্লেইন আছে পৰীক্ষা নিৰীক্ষা হ'ব ফাইল খুলিব পুলিচে চাব ক'ৰ্টে চাব আৰু যদি হয় তেতিয়াহ'লে ডেফিনেটলি দুই নম্বৰী কৰিলে যদি চি বি আই কেছ থাকে নিশ্চয় কিবা থাকিব লাগিব যদি আছে তেতিয়াহ'লে নিশ্চয় জেলত যাব আমি দেখিছো আপুনি প্ৰত্যেকখন সভাতে ৰাইজক শপত খুৱাইছে যাতে বিজেপি বা এ আই ডি এফক ভোট নিদিয়ে মানে এইবাৰৰ দুহেজাৰ চৌবিছ চনৰ লোকসভা নিৰ্বাচনটো ভাৰতৰ ইতিহাসৰ আটাইতকৈ জটিল আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ নিৰ্বাচন এইবাৰ নিৰ্বাচনত যদি সঁচাকৈ সাম্প্ৰদায়িক বিজেপি দলটো জিকে তেতিয়াহ'লে আমাৰ দেশৰ সংবিধানখন তেওঁলোকে বদলাব আমাৰ দেশৰ গণতান্ত্ৰিক ব্যৱস্থাটোক তেওঁলোকে ভাঙি পেলাব আমাৰ দেশৰ ধৰ্ম নিৰপেক্ষ চৰিত্ৰটোক তেওঁলোকে নাইকিয়া কৰি পেলাব আৰু সেইকাৰণে আমি গোটেই ভাৰতৰ সকলো সচেতন জনগণে সাংঘাতিক ধৰণে ভয় খাই আছোঁ যে এইবাৰ যদি বিজেপি জিকে তেতিয়াহ'লে দেশখন ধ্বংস হৈ যাব সেইকাৰণে আমি প্ৰত্যেকখন সভাতে ৰাইজক কৈছোঁ যে বিজেপি আৰু আৰ এছ এছক কেতিয়াও ভোট দিব নালাগে আৰু বিজেপি আৰু আৰ এছ এছৰ বন্ধু এ আই ডি এফ দলকো ভোটদান কৰিব নালাগে আমি সকলোৱে সকলোৱে মিলি বিৰোধী অক মঞ্চ বা ইণ্ডিয়া মৰ্চাক আমি ভোটদান কৰিব লাগে আৰু ভোটদান কৰি এইবাৰ বিৰোধী দলৰ চৰকাৰ কৰি আমাৰ ভাৰতৰ গণতন্ত্ৰ বচাব লাগে মানে বিজেপি আৰু অসম গণ পৰিষদে দুই নম্বৰী কিছুমান অৰুণোদয় ফৰ্ম উলিয়াইছে হয় কিন্তু ফৰ্মবিলাক নকলি বা দুই নম্বৰী দুই নম্বৰী এইকাৰণে যে সেই ফৰ্মবিলাকত পদুম ফুল আৰু হাতীৰ ছবি দি দিছে কাৰণ চৰকাৰী ফৰ্মত থাকিব কেৱল অশোক চক্ৰ পদুমেটো কেতিয়াও আৰু অৰুণোদয় দিব নোৱাৰে নাম্বাৰ ওৱান নাম্বাৰ টু যিবিলাক অৰুণোদয় ফৰ্ম উলিয়াইছে তেওঁলোকে বিজেপিয়ে ইতিমধ্যে যিটো ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই বন্ধ কৰি দিছে নিষিদ্ধ কৰিছে বেআইনী বুলি কৈছে সেই ফৰ্মবিলাকত আপোনালোকে দেখিবলৈ পাব যে মূল বস্তুটো বেংক একাউণ্টটো লিখিবৰ কাৰণে নাম্বাৰটো লিখিবৰ কাৰণে জাগা নাই অৰ্থাৎ দুই নম্বৰীৰ কাৰণে যেতিয়া উজনি অসমত যেতিয়া তেওঁলোকে ভোট নাপালে লগে লগে ভয় খালে আৰু দুই নম্বৰী ফৰ্ম ৰাতিটোৰ ভিতৰতে হিমন্ত বিশ্ব শৰ্মাই উলিয়াই দিলে কিন্তু মই ভাবোঁ যে এই দুই নম্বৰী ফৰ্মৰ কথা অসমৰ ৰাইজে চবেই গম পাইছে কাৰণ অসমৰ ৰাইজে সকলোৱে গম পাইছে মই নিজে কৈ দিছোঁ যে অসম বিধানসভাত সিদ্ধান্ত হৈছে যে যিকোনো দলেই নহওক লাগিলে তেওঁ কংগ্ৰেছত ভোট দিয়ক বিজেপিত ভোট দিয়ক এ জে পিত ভোট দিয়ক ৰাইজৰ দলত ভোট দিয়ক য'তেই ভোট নিদিয়ক লাগিলে যদি ৰেচন কাৰ্ড আছে তেতিয়াহ'লে এইবাৰ অৰুণোদয় এনেও পাব অক্টোবৰ মাহৰ পৰা সকলোৱে অৰুণোদয় পাব গতিকে মই সকলোকে অনুৰোধ জনাইছোঁ আহক আপোনালোকে সকলো কোনেও ভয় খাব নালাগে বিজেপি এ জে পিৰ অৰুণোদয় দুই নম্বৰী ফৰ্মত যোৱাৰ কোনো দৰকাৰ নাই আমি সকলোকে অসমৰ বিধানসভাত সিদ্ধান্ত লোৱা অনুসৰি আমি সকলোকে অক্টোবৰ মাহৰ পৰা আমি এনেও অৰুণোদয় দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব এয়া আপোনালোকে নিজ কাৰণে শুনিলে যদিহে আপৰ চিন চৰকাৰ এখন হয় তেন্তে নিশ্চয় ফাইলবিলাক খুচুৰিব আৰু জেলত পঠোৱাৰ ব্যৱস্থা কৰিব কিমানখিনি বিস্ফোৰণ ঘটালে এয়া শুনিলে আৰু তেখেতে হেনো পুৰণি ফাইলবোৰ নাইকিয়া কৰিলে মন্ত্ৰী হয় কিনে এইখিনিলৈকে অভিযোগ কৰিছে সঁচাকৈ পুৰণি ফাইলবোৰ নাইকিয়া কৰিছে নেকি যদি নাইকিয়া কৰিছে তাৰ উদ্ধাৰৰ ব্যৱস্থা অখিল গগৈ কৰিব যেন লাগিছে কিন্তু যদিহে কৰা নাই তেন্তে কি হ'ব এই সকলো আপোনালোকে নিজ কাণেৰে নিজ চকুৰে দেখি শুনিলে গতিকে আজিৰ ভিডিঅ'টোত বিশেষ মন্তব্য নিদি ইমানতে শেষ কৰিলোঁ এনেকুৱা ভাল ভাল ভিডিঅ' পোৱাৰ কাৰণে আশা কৰোঁ আপোনালোকে মোৰ চেনেলটোৰ কাষত থকা বেল একাউণ্টটো অল কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ইমানতে শেষ কৰিলোঁ জয় অসম ধন্যবাদ